হেল্ল' ষ্টুডেণ্টছ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'বনে নাই তাক লৈ পেলাই বহুতো ছাত্ৰ ছাত্ৰী চিন্তিত হৈ পৰিছে বহুততো এনেকুৱা ধৰি লৈছে যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নহয় গতিকে তেওঁলোকে পঢ়া শুনো বাদ দিছে কিন্তু এতিয়া আহি গৈছে অলপ চিৰিয়াছ হোৱাৰ সময় কাৰণ সম্ভাৱনা আহি পৰিছে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাৰ আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিব গৈ আছোঁ চাৰিটা পইণ্ট সেই চাৰিটা পইণ্টে তোমালোকক মানে দেখাই দিব যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাৰ কিমান সম্ভাৱনা আছে তেন্তে তাৰ ভিতৰতো ষ্টাৰ্ট কৰোঁ এতিয়া সেই চাৰিটা পইণ্টৰ যদি প্ৰথম পইণ্টটো আমি ডিছকাছ কৰোঁ এতিয়া আমাৰ এইচ এছ এল চি নোহোৱাৰ মেইন কাৰণটো আছিলে এন ই পি নেশ্যনেল এডুকেশ্যন পলিচি ত' সেই নেশ্যনেল এডুকেশ্যন পলিচি মতে কি হৈছিলে যে আমাৰ মেট্ৰিক নহৈ পেলাই ক্লাছ টুৱেলভলৈকে আমাৰ স্কুল লেভেলত থাকিব গতিকে এইচ এছ এল চি উঠাই দিয়া হ'ব কিন্তু আমি যদি চাওঁ আমাৰ যদি আমাৰ এন ই পি কিমানখিনি আগবাঢ়িছে বা কিমানখিনি ইমপ্লিমেণ্ট হৈছে সেই কথাটো আমি যদি চাওঁ আমি বেছি দূৰলৈ যাব নালাগে আমি যদি নিজৰ নিজৰ স্কুলখনকে চাওঁ মেক্সিমাম স্কুল মেক্সিমাম এনেকুৱা স্কুল আছে য'ত এতিয়ালৈকে ক্লাছ টেনলৈকে আছে টুৱেলভলৈকে হোৱা নাই কিন্তু এন ই পি মতে কি হ'ব লাগিব যদিহে মেট্ৰিক উঠিব লাগে এশ একোখন স্কুলত কি হ'ব লাগিব ক্লাছ টুৱেলভলৈকে থকাটো বাধ্যতামূলক কিন্তু তোমালোকে চাবা হয়তো কিছুমান স্কুলত হৈছে কিন্তু বহুতো স্কুল এনেকুৱা আছে এতিয়ালৈকে বৰ্তমানলৈকে এনেকুৱা আছে বহুতো স্কুল য'ত এতিয়ালৈকে কিন্তু টুৱেলভৰ ব্যৱস্থা হোৱা নাই আপ টু ক্লাছ টুৱেল্ভলৈকে ব্যৱস্থা হোৱা নাই আৰু টুৱেল্ভলৈকে ব্যৱস্থা হ'ব লাগিব এন ই পি মতে তেতিয়াই মেট্ৰিকটো উঠিব গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে এইচ এছ এছ চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাৰ সম্ভাৱনা আছে মই সেইটো কোৱা নাই যে পিছলেও সেই পাৰ্টিকুলাৰ স্কুল স্কুলখনত ক্লাছ টুৱেলভলৈকে এড নহ'ব সেইটো কোৱা নাই কিন্তু এইটো বছৰ যিহেতু হোৱা নাই এতিয়ালৈকে আমাৰ চিকিৎসা আমি সেইটো ধৰিব পাৰোঁ যে এই বছৰ কমচে কম আমাৰ এন ই পি যিহেতু এতিয়ালৈকে ইমপ্লিমেণ্ট ভালদৰে হোৱা নাই গতিকে এই যে হৈছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাটো সম্ভাৱনা আছে দ্বিতীয় পইণ্টটো যে আমি ডিছকাছ কৰোঁ যে দ্বিতীয় পইণ্টটো হ'ব যে আমাৰ ছেবা আৰু আমাৰ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল দুটা একত্ৰিত হৈ পেলাই এখন নতুন কাউন্সিল হোৱাৰ গঠন কৰাৰ কথা আছিলে তো সেই কাউন্সিলখনো কিন্তু এতিয়ালৈকে গঠন হোৱা নাই ত' সেই কাউঞ্চিলে কি কৰিব যিহেতু আমাৰ স্কুল লেভেলতে গোটেইখিনি টুৱেলভলৈকে আহি যাব গতিকে দুখন কাউন্সিল কৰাতকৈ তেওঁলোকে এটা বিবেচনা কৰি চাই পেলাই তেওঁলোকে ভাবিছে যে তেওঁলোকে কি কৰিব এখন কাউন্সিল কৰিব মানে যিহেতু স্কুল লেভেলতে টুৱেল আপ টু টুৱেলভ কি হ'ব যিহেতু স্কুল লেভেলত থাকিব গতিকে এখন কাউঞ্চিলে মানে গোটেইখিনি চম্ভালিব আগতে কি আছিলে যে আপ টু টেন ছেবাই চম্ভালিছিলে আৰু ইলেভেন আৰু টুৱেলভ আছাম হায়াৰ ছেকেণ্ডেৰী চম্ভালিছিলে কিন্তু এতিয়া আমি দেখা পাওঁ এতিয়া আমি যদি চাওঁ আমাৰ এইটো বস্তু যদি ইমপ্লিমেণ্ট হৈছে নে এইটো আমি যদি চাওঁ আমি চাম যে আমাৰ ছেবাই কিন্তু আমাৰ ক্লাছ টেনৰ কামখিনি কৰি আছে নাইন টেনৰ কামখিনি কিন্তু ছেবাই চম্ভালি আছে এতিয়া যদি তোমালোকে লোৱা এটা বস্তু যদি চোৱা তোমালোকে যে আমাৰ এই ফাৰ্ষ্ট ইউনিটেষ্টৰ মাৰ্কচ এণ্ট্ৰিখিনিৰ কথা কওঁ চ' ফাৰ্ষ্ট ইউনিটেষ্টৰ যোনখিনি মাৰ্কচ এণ্ট্ৰি আমাৰ ন'টিছখন আহিছে বা আমি যদি চাওঁ স্কুলে ক'ত এণ্ট্ৰি কৰিব লাগিব স্কুলে কিন্তু গৈ পেলাই ক'ত এণ্ট্ৰি কৰিবলগীয়া হৈছে সেই ছেবা ৱেবছাইটত আৰু সেই ন'টিচখিনিও কোনে দি আছে ছেবাৰ তৰফাৰ দিয়া হৈ আছে গতিকে এটা কথা আমি ইয়াৰ পৰা দেখা পাওঁ যে আমাৰ এই ক্লাছ নাইন টেনটো এতিয়াও কিন্তু ছেবা এৰি দিয়া নাই ঠিক তেনেদৰে হায়াৰ ছেকেণ্ডেৰী লেভেলৰো কি কৰি আছে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে চম্ভালি আছে গতিকে যিহেতু নতুন নিউ এডুকেশ্যন পলিচি মতে কি হ'ব লাগিছিল গোটেইখিনি এটা কাউঞ্চিলে চম্ভালিব লাগিছিল কিন্তু চম্ভালি আছে কি ঠিক আগৰ দৰে যোৱা কেইবছৰৰ দৰেই ছেবাই চম্ভালি আছে নাইন টেন আৰু এইপিনেও ইলেভেন টুৱেলভ কৰি চম্ভালি আছে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যিহেতু ছেভাই এতিয়ালৈকে এৰাই নাই ছেবাই ক্লাছ টেনটোক যিহেতু এতিয়ালৈকে ছেবাই এৰাই নাই গতিকে ছেবা থকা মানে আমাৰ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাটো সম্ভাৱনা আছে হয়তো পিছৰ বছৰ এৰিব পাৰে বা তাৰ পিছৰ বছৰ এৰিব পাৰে কিন্তু এই বছৰ যিহেতু এৰা নাই গতিকে ইয়াৰ পৰা আমি গম পাব পাৰোঁ যে এইচ এছ এছ চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব তিনি নম্বৰ পইণ্টটো হৈছে যে একাডেমিক কেলেণ্ডাৰ আমি দেখিছিলোঁ এইখনো কিন্তু ছেবা তৰহৰৰ পৰা বনোৱা একাডেমিক কেলেণ্ডাৰখন তো আমি যোৱা এইবছৰত দেখিছিলোঁ যে আমাৰ যোনখন একাডেমিক কেলেণ্ডাৰ নাইন টেনে মানিব লাগে তো ঠিক তেনেদৰে একাডেমিক কেলেণ্ডাৰ যিদৰে এইচ এ মানে আমাৰ ফাৰ্ষ্ট ইউনিটেষ্ট আমাৰ হাফেইলি এক্সাম যিদৰে দিয়া হৈ আছে যিদৰে শ্বিডিউল কৰা হৈ আছে ঠিক তেনেদৰে কি হৈ আছে এক্সামবিলাক কিন্তু হৈ আছে স্কুলে স্কুলে কাৰোবাৰ হয়তো দুই এদিন আগাপিছা হৈছে কিন্তু ঠিক তেনেদৰে হৈ আছে আৰু আৰু এটা কথা আমি এটা লক্ষ্য কৰিবলগীয়া যে আমি মই আগতো দেখাইছিলোঁ কথাটো যে এই যোনটো একাডেমিক কেলেণ্ডাৰ তাতে কিন্তু তোমালোকৰ লিখা আছে যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব তাত শ্বিডিউল কৰা হৈ আছে যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব তো ইয়াৰ পৰা আমি এটা কনফাৰ্ম হ'ব পাৰোঁ যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব ফ'ৰ্থ পইণ্টৰ যদি আমি চাওঁ আমাৰ চিলেবাছ যোনটো আছিলে আগৰ আগৰ কেইবছৰ বা যোৱা বছৰ যদি চিলেবাছ চাওঁ এইচ এছ এল চিৰ ঠিক তেনেকুৱা কিন্তু চিলেবাছো এইবাৰ চেবাৰ তৰফৰ পৰা প্ৰস্তুত কৰি দিয়া হৈছে ছিলেবাছখিনি তো সেই ছিলেবাছখিনিও কিন্তু প্ৰায় একেই আছে ছিলেবাছখিনি প্ৰায় একে আছে দুই এটা চেপ্তাৰ সলনি হোৱাৰ বাদে বাকীখিনি কিন্তু গোটেইখিনি সেই পাৰ্টিকুলাৰ চিলেবাছখনৰ নিচিনাই আছে যোৱা বছৰ চিলেবাছৰ নিচিনাই আছে গতিকে ইয়াৰ পৰা এটা অনুমান হয় যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব তো এইখিনি আছিলে চাৰিটা পইণ্ট যোনটো চাৰিটা পইণ্টে প্ৰুভ কৰে যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু তাৰোপৰি এতিয়ালৈকেও যদি অফিচিয়েল ঘোষণা হোৱা নাই তেনেকৈ যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হোৱা নাই কিন্তু বিভিন্ন মাধ্যমৰ পৰা তেনেকুৱা খবৰ আহি থাকে যে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব হয়তো এনে হ'ব পাৰে যে হাফেলী এক্সাম হোৱাৰ পিছতে তোমালোকে গম পাবা লাইক কি হ'ব হাফেলী এক্সাম যোৱাৰ পিছতহে তোমালোকে ফৰ্ম ফিল আপৰ ন'টিছ এখন দিলে ফৰ্ম ফিল আপ হ'ল এক্সামৰ কাৰণে আৰু এইচ এছ এল চি এক্সাম পাতি দিলে গতিকে এতিয়াৰ পৰা প্ৰস্তুত হ'ব লাগিব যিহেতু বেছি দিন নাই এইচ এন চি নহ'ব বুলি ভাবি এনেই বহি থকাতকৈ মই ভাবোঁ যে তোমালোকে এইচ এন এল চিৰ প্ৰিপেৰেশ্যনটো চলোৱা ভাল গতিকে এইখিনি আছিল আজিৰ বিহুত ক'বলগীয়া আজি বিহুত কেনেকুৱা পাৰে কমেণ্ট বছৰ বনাব নপঢ়িবা আজিৰ বিহুতে থাকে কৈলোঁ কি পচেচিং কেলা